তো 13 দিন মানে হল মই ইউটিউবত ভিডিও নিদিয়া কাৰণ এইকেইদিন কলেজৰ এসাইনমেন্টৰ কাম কৰি আছিল তাৰ কাৰণে ভিডিও দিব পৰা নাই আৰু মই আপোনালোকক কৈছিলো যে 4 দিনৰ মুৰে মুৰে ভিডিও দিম বুলি মই ট্ৰাইও কৰিছিলো 4 দিনৰ মুৰে মুৰে ভিডিও দিয়াৰ কিন্তু আপোনালোকৰ পৰা ইমান এটা ৰেসপন্স নাপালো একচুয়ালি আমাৰ ইউটিউব ফ্যামিলিটো ইমান এটা ডাঙৰ হোৱা নাই যে ডেইলি ব্লগ দিলে ভিউজ পোৱা নাযায় বাৰু একো নাই আজি ভিউজ পোৱা নাই কি হল কেতিয়াবাটো ভিউজ পাম বাট অলপ বেয়া লাগে কাৰণ এটা ভিডিওত মানে বহুত কষ্ট সোমাই থাকে এডিটিং কৰিব লাগে আপলোড কৰিব লাগে প্লাস থাম্বনেল বনাব লাগে মানে বহুত কষ্ট সোমাই থাকে জীৱন যাত্ৰাত এনেকুৱা হবই কেতিয়াবা আপ কেতিয়াবা ডাউন বাস হাৰ মানিব নালাগে নিজৰ কাম কৰি যাব লাগে এইবিলাক বাদ দিয়ক এইবিলাক হৈয়ে থাকিব তো কেইদিনমান আগতে মই এটা বস্তু অৰ্ডাৰ কৰিছিলো মিছত তো মই বস্তুটো খুলিও চাইছো মানে বেয়া হৈ পৰে কোৱা নাযায় সেইকাৰণে মই বস্তুটো খুলি চাইছিলো তো কি বস্তু অৰ্ডাৰ কৰিছিলো আজি ভিডিওটোত সববিলাক কথাই আপোনালোকক জনাম তো আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকক তো এতিয়া কৰিম আমি আনবক্সিং তেতিয়াহলে আপোনালোকক দেখুৱাই আছো তো এইটোৱে হৈছে বক্সটো তো ইয়াৰ ভিতৰত কি আছে এতিয়া আমি সামনে কি কয় এইটো মানে মই খুলিও চাইছিলো এইটো খুলি চাইছিলো তো এতিয়া আপোনালোকক দেখুৱাই আছো আৰু এইখন হৈছে মোৰ পঢ়া টেবুলখন মানে একদম মানে সিজিল হোৱা নাই বস্তুবিলাক মই যেনেকে তেনেকে থৈ দিছো আৰু এইবিলাক ইয়াতেও কিবা কিবি আছে তো এইটো অলপ পিছত আপোনালোকক দেখুৱাই আছো বাৰু আৰু এইটোটো আপোনালোকে গমে পাই মই ভিডিও বনাই ষ্টেণ্ডটো আৰু ইয়াতে আছে পানীৰ বটলটো তো এইবিলাক বাৰু বাদ দিয়ক মেইন বস্তুটো দেখো এইটো তো এতিয়া কৰিম আমি আনবক্সিং তো গাইস এতিয়া কৰিম আমি আনবক্সিং আৰু এইটোৱে হল বক্সটো তো এতিয়া আমি কৰো আনবক্সিং ইয়া এইটো খুলি দিলো ইয়াতে আছে প্ৰথমতে আছে এইটো মানে এইবিলাক কাপবিলাক মানে যিটো দি আমি মানে বস্তুবিলাক মানে কেকটো বনাম ন তো এইটো মানে জুখাৰ কাৰণে কাপবিলাক এয়া এইটো আপোনালোকক দেখুৱাই দিছোঁ আৰু তাৰপিছত এয়া হৈছে বাতিটো মানে যিটো মানে আমি কেকটো বনাম এইটো বাতিটো তিনিটাকৈ থাকে আপোনালোকে চাগে গমাই পাই বহুতেই লৈছে এইবিলাক তো এইটো আৰু এইটো এটা আৰু এইটো হৈছে এইটো এটা তো গাইস এইটো এটা হৈছে এইটো এটা মেচিন মানে ক্ৰীম বনোৱাৰ তো এইটো আনবক্স কৰি আছো মানে খুলি দিও এইবিলাকৰ দৰকাৰ নাই আৰু এইটো হৈছে মেচিনটো এইটো ইয়াতে লিখা আছে সুপাৰ হ্যান্ড মিক্সাৰ বুলি মানে এইটো নাম নেকি মই মানে ভালকে নাজানো ইয়াতে লিখা আছে এইটো তো এইটো খুলি দেখাই দিছো আপোনালোকক এইটো মেচিনটো আৰু এইটো সৰু মানে ইমানো ডাঙৰ নহয় তথাপিও ভালে আছে মেচিনটো বাৰু এইটো দেখিছেনে এইটো তো এতিয়া এইটো থৈ দিছো তো এইটো এটা ইয়াতেও আছে এইটো তো আৰু তাৰপিছত এইবিলাক এইখিনি আৰু বস্তুটো বহুত ভাল হয় আৰু হেভি আছে তো এতিয়া মই আপোনালোকক সকলোবিলাক কথা কম মানে মই বস্তুটো কিয় অৰ্ডাৰ দিলো আৰু আপোনালোকে যোৱা ভিডিঅ'ত দেখিছে যে মই বাৰ ঘৰত কেক শিকিব গৈছিলো মোৰ মানে সৰুৰে পৰা এটা ইচ্ছা আছিল নিজে কিবা এটা কৰাৰ সৰুকে এতিয়া মই ভাবিছো যে সৰুকে কিবা এটা নিজৰ বিজনেস ষ্টাৰ্ট কৰিম বুলি আৰু তাতে মানে মই কেক বনাম আপোনালোকক যদি কোনোবাক মানে কেক লাগে মোক কন্টেক্ট কৰিব তাতে বাৰ্থডে কেক সেলিব্ৰেশন কেক বিভিন্ন ধৰণৰ কেক পাব কন্টেক্ট নম্বৰটো ডেসক্ৰিপচনত দিয়া থাকিব তো আপোনালোকে মোক কন্টেক্ট কৰিব আৰু আশা কৰো মোৰ এই সৰু বিজনেসটো আগুৱাই যোৱাত আপোনালোকে সহায় কৰিব বুলি তো আজিৰ ভিডিওটো এইখিনি আছিল তো কোনোবাক যদি লাগে কন্টেক্ট কৰিব ডেসক্ৰিপচনত নম্বৰটো দিয়া আছে তো আজিৰ ভিডিওটো এইখিনি আছিল যদি ভিডিওটো চাই ভাল লাগিলে তেতিয়াহলে লাইক কমেন্ট শেয়াৰ কৰিব আৰু যদি কোনোবা নতুনকৈ আহিছে তেতিয়াহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে মোৰ ভিডিওবিলাক চাই কিন্তু সাবস্ক্ৰাইব নকৰে বহুত বেছি বেয়া লাগে তো সাবস্ক্ৰাইব কৰি দিব আজিৰ কাৰণে বাই বাই নেক্সট ভিডিওত লগ পাই আছো